নমস্কাৰ আপোনালোকে হয়তো নিশ্চয় শুনিবলৈ পাইছে বা নিশ্চয় পঢ়িবলৈ পাইছে যে ডেটছৰ পিছত এটা WH ওয়াৰ্ড ইউজ কৰা হয় কি অৰ্থত এই ডেটছৰ পিছত WH ওয়াৰ্ডটো ইউজ কৰা হয় কি কাৰণে ইউজ কৰা হয় বা বিভিন্ন বাক্যত আমি কেনেদৰে ইউজ কৰিম সকলোখিনি জানিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালে আপোনালোকে প্ৰত্যেকটো ওয়াৰ্ডৰ বিষয়ে শিকিব পাৰিব আৰু ভিডিঅ'টো শেষৰ ফাললৈ মই আপোনালোকক এটা ট্ৰিক দিম যিটো ট্ৰিকৰ সহায়ত আপোনালোকে সহজে ডেটছৰ পিছত যিকোনো WH ওয়াৰ্ড ইউজ কৰিব পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব আপোনালোকৰ মাজত বহুতো লাৰ্নাৰ্ছে মোক ৰিকুৱেষ্ট কৰি আছে যে ইংলিশ গ্ৰামাৰৰ ক্লাছ এটা লৈ আনিব লাগে সো মই ৰিসেন্টলি এটা ইংলিশ গ্ৰামাৰৰ ক্লাছ এই ইউটিউব চেনেলটোৰ মাধ্যমেৰে লৈ আহিম গতিকে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব য'ত মই অতি সহজ পদ্ধতিৰে কেনেদৰে আমি টেন্স শিকিব পাৰো অতি সহজ পদ্ধতিৰে কেনেদৰে আমি টেন্সৰ সেন্টেন্সখিনি ফৰ্ম কৰিব পাৰো কেনেদৰে আমি কোনো নিয়মৰ অবিহনে ভয়েস চেঞ্জ কৰিব পাৰো নেৰেশন চেঞ্জ কৰিব পাৰো উইদাউট নোটৰ সহায়ত সো সকলোখিনি কম আপোনালোকক গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া আমি আজিৰ টপিকটো ডিসকাস কৰো আমাৰ লিষ্টৰ প্ৰথম পইণ্টটো হ'ল দ্যাটছ হু বাক্যটো চাওক দ্যাটছ হু মানে দ্যাট ইজ হু সো দ্যাট ইজ হু আমি কেতিয়া কওঁ যেতিয়া আমি হেইজনেই বুলি বাক্যটোত ক'বলৈ যাওঁ সো আমি কেতিয়াবা কওঁ ন হেইজনেই মানুহজন যিজনে আমাক পাৰ্টিটোলৈ মাতিছিল হেইজনেই মানুহজন যিজনে আমাক পাৰ্টিটোলৈ মাতিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি দ্যাটছ হু ইউজ কৰোঁ সো আমি কেনেদৰে ক'ম বাক্যটো চাওক এটা ফাৰ্স্ট সেন্টেন্সটো চাওক কি কৈছে দ্যাটছ হু এই বাক্যটো চাওক দ্যাটছ হু invited us to the party that's who invited us to the party হেইজনেই মানুহজন যিজনে আমাক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিছিল সো এই বাক্যটো আমি এনেদৰে ক'ব পাৰো that is the man who invited us to the party that is the man who invited us to the party that is the man ক'ব পাৰো বা that is the man নকৈ আমি ক'ব পাৰো that's who invited us to the party হেইজনেই মানুহজন যিজনে আমাক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিছিল এই পিছৰ বাক্যটো চাওক who invited us to the party এটা এটা বেসিক সেন্টেন্স হয় একদম টেন্সৰ সেন্টেন্স হয় এই টেন্সৰ সেন্টেন্সটোৰ লগত আমি দ্যাটছ হু ইউজ কৰিছো যদি আপুনি বেসিক লাৰ্নাৰ্ছ হয় আপুনি যদি বেসিক সেন্টেন্সখিনি ফৰ্ম কৰিব জানে তেনে ক্ষেত্ৰত আপুনি সেই বাক্যবোৰত দ্যাটছ হুম যি হয় আপুনি ইউজ কৰিব পাৰিব সো প্ৰথমটো হ'ল দ্যাটছ হু মানে হেইজনেই এইজন সো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে দ্যাটছ হু এই বাক্যটো চাওক দ্যাটছ হু was scolding my friend yesterday at park that's who হেইজনেই মানুহজন হেইজনেই মানে এইজন বা হেই মানুহজনেই that's who was scolding my friend yesterday at park যিজনে মোৰ বন্ধুজনক যোৱাকালি পাৰ্কত গালি দি আছিল সো that's who হেইজনেই মানুহজন was scolding my friend মোৰ বন্ধুজনক গালি দি আছিল yesterday at park যোৱাকালি পাৰ্কত সো তেনেকুৱা ক্ষেত্ৰত আমি দ্যাটছ হু ব্যৱহাৰ কৰোঁ এটা চাওক নেক্সট ওয়াৰ্ডটো কি আছে দ্যাটছ when মানে কি তেতিয়াইটো যেতিয়া আমি বাক্যটোৰ দ্বাৰা তেতিয়াইটো আমি কওঁ ন কেতিয়াবা তেতিয়াইটো তাই মোক লগ কৰিছিল ধৰক আপোনাক কোনোবা এজনে ক'লে যে মই তাইক লগ কৰিবলৈ গৈছিলোঁ মই আবেলি 4টা বজাত তাইক লগ কৰিবলৈ গৈছিলোঁ আপুনি কৈছে যে তেতিয়াইটো তাই মোক লগ কৰিছিল সেই তেনেকুৱা ক্ষেত্ৰত আমি দ্যাটছ when ইউজ কৰোঁ when মানে কেতিয়া সো আপুনি এটা বাক্য ক'লে ধৰক when did you go to office তুমি অফিচলৈ কেতিয়া গৈছিলা সো এই কেতিয়াৰ বিপৰীত আমি তেতিয়া সো কেতিয়া বুলি যেতিয়া আমি কোৱেশ্চন কৰিম তাৰ আনসাৰ কি কেনেদৰে দিম আমি দিম তেতিয়া সো এই তেনেদৰে আমি ব্যৱহাৰ কৰিলে আমি সহজে ব্যৱহাৰ কৰিব পাৰিম সো বাক্যটো চাওক দ্যাটছ when মানে তেতিয়াইটো সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে দ্যাটছ when তেতিয়াইটো she met me সো বাক্যটো চাওক দ্যাটছ when she met me তেতিয়াইটো তাই মোক লগ কৰিছিল That's when she met me তেতিয়াইটো তাই মোক লগ কৰিছিল আমি এনে ধৰণৰ বাক্য ডেইলি লাইফত প্ৰায় কৈ থাকো সো এনে ধৰণৰ বাক্যটো যদি আমি ইংৰাজীত ক'ব লগা হয় তেতিয়া আমি কম that's when she met me তেতিয়াইটো তাই মোক লগ কৰিছিল এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে that's when বাক্যটো চাব that's when he was at office বাক্যটো চাওক that's when he was at office তেতিয়াইটো তেওঁ অফিসত আছিল ধৰক আপুনি তেওঁক লগ কৰিবলৈ গ'ল আপুনি লগ নাপালে উভতি আহিলে আপুনি কৈছে যে আপোনাৰ হাজবেণ্ডক মই লগ নাপালো সো আপুনি তেখেতৰ মিছেছে আপোনাক কৈছে যে তেতিয়াইটো তেওঁ অফিসতে আছিলে that's when he was office তেতিয়াইটো তেওঁ অফিসত আছিলে সো তেনেকুৱা ক্ষেত্ৰত তেতিয়াইটো আমি যেতিয়া বুজাবলৈ যাওঁ তেতিয়া আমি that's when ব্যৱহাৰ কৰোঁ এটা চাওক নেক্সট ওয়াৰ্ডটো কি আছে that's how মানে
এনেকৈটো বা এনেদৰেইটো বা সেইদৰেইটো সো তেনেকুৱা ক্ষেত্ৰত আমি that's how ইউজ কৰো এইদৰেইটো সেইদৰেইটো সো তেনেকুৱা ক্ষেত্ৰত আমি that's how ইউজ কৰো ধৰক আপুনি এটা মোবাইল কোবাত থৈ পেলানি গুচি গল সো আপোনাৰ মায়া হেপনি কৈছে যে তুমি এনেদৰেই মোবাইল হেৰুৱা বা তুমি এনেদৰেই মোবাইল হেৰুৱাইছিলা এনেদৰেই তুমি মোবাইল হেৰুৱাইছিলা বা সেইদৰেই তুমি মোবাইল হেৰুৱাইছিলা সো তেনেকুৱা ক্ষেত্ৰত আমি that's how ইউজ কৰিম সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে that's how এনেদৰেই you lost your mobile তুমি তোমাৰ মোবাইল হেৰুৱাইছিলা এনেদৰেই তুমি তোমাৰ মোবাইল হেৰুৱাইছিলা সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো that's how you lost your mobile that's how you lost your mobile এনেদৰেই তুমি মোবাইল হেৰুৱাইছিলা এটা সক নেক্সট সেন্টেন্স কি কৈছে that's how he makes people fool that's how he makes people fool এনেদৰে হি মানুহক মূৰ্খ বনায় ধৰক এজন মানুহে কাৰোবাক ঠগি মেলি থাকে সো তেনেকুৱা ক্ষেত্ৰত কাৰোবাক ঠগি মেলি পইচা লয় সো তেনেকুৱা ক্ষেত্ৰত আপুনি ধৰক আপোনাৰ অন্যজন বন্ধুক কৈছে যে এনেদৰে হি মানুহক মূৰ্খ বনায় এনেদৰে হি মানুহক মূৰ্খ বনায় তেতিয়া আপুনি ক'ব that's how he makes people fool that's how he makes people fool এনেদৰে হি মানুহক মূৰ্খ বনায় Next point to hold that's why আমি কেতিয়া ইউজ কৰো যেতিয়া আমি বাক্যটোৰ বুজাব যাও যে হেই কাৰণেইটো তাই তোমাক নেমাতিলে হেই কাৰণেইটো মই গাড়ী এখন কিনিব বিচাৰো তেনেকুৱা অৰ্থত আমি কওঁ হেই কাৰণেইটো তাই তোমাক নেমাতিলে হেই কাৰণেইটো মই গাড়ী এখন কিনিব বিচাৰো তেনেকুৱা অৰ্থত আমি that's why ইউজ কৰো সো that's why মানে হেই কাৰণেইটো সো তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে that's why I want to buy a car That's why I want to buy a car. হেই কাৰণেইটো মই এখন গাড়ী কিনিব বিচাৰো ধৰক মোৰ অফিস যাবলৈ কিবা মই ক'বাত যাবলৈ মোৰ অসুবিধা হৈছে সো তেতিয়া তেনেকুৱা ক্ষেত্ৰত মই ঘৰৰ মোৰ ফ্যামিলি কৈছো যে হেই কাৰণেইটো মই গাড়ী এখন কিনিব বিচাৰো সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কম That's why I want to buy a car. That's why I want to buy a car. হেই কাৰণেই মই এখন গাড়ী কিনিব বিচাৰো এটা নেক্সট সেন্টেন্স কি কৈছে That's why she didn't call you. That's why she didn't call you. হেই কাৰণেটো তাই তোমালে ফোন নকৰিলে ধৰক আপুনি কিবা এটা মিসবিহেভ কৰাৰ পিছত আপুনি লগৰ এজনক কৈছে যে তাই মোক পাৰ্টি দিলে নামাতিলে সো তেতিয়া আপোনাৰ লগৰজনে কৈছে যে তুমি আগতে এইখিনি কৰি থৈছা হেই কাৰণেটো তাই তোমাক বিয়ালে নামাতিলে বা হেই কাৰণেটো তাই তোমাক পাৰ্টি দিলে নামাতিলে তেনেকুৱা ক্ষেত্ৰত আপুনি ক'ব That's why she didn't call you. So that's why she didn't call you. হেই কাৰণেটো তাই তোমাক বিয়ালৈ নামাতিলে এটা সক নেক্সট পইণ্টটো হল that's what মানে হল এইটো বুলি ক'বলৈ যাওঁতে আমি that's what ইউজ কৰো that's what এইটো মই ভাল পাওঁ এইটো মোৰ পছন্দ হয় সো তেনেকুৱা ক্ষেত্ৰত আমি that's what ইউজ কৰিম এইটো মোৰ পছন্দ হয় এইটো মই বিচাৰো সো তেনেকুৱা ক্ষেত্ৰত আমি that's what ইউজ কৰিম সো ফাৰ্স্ট সেন্টেন্স কি কৈছে that's what she wants to tell you that's what she wants to tell you এইটো that's what she wants to tell you তাই তোমাক ক'ব বিচাৰে এইটো তাই তোমাক ক'ব বিচাৰে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো that's what she wants to tell you এইটো তাই তোমাক ক'ব বিচাৰে এটা সক নেক্সট সেন্টেন্স কি কৈছে that's what I didn't like That's what I didn't like. এইটোটো মই পছন্দ কৰা নাছিলো এইটোটো মোৰ ভাল লগা নাছিল তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো That's what I didn't like. That's what I didn't like. এইটোটো মই পছন্দ কৰা নাছিলো তেনেকুৱা ক্ষেত্ৰত আমি That's what বাক্যটোৰ আৰম্ভণিত ইউজ কৰিলো এটা সব নেক্সটটো কি হয় That's whom মানে হল হে তেওঁ এইটো বুলি ক'বলৈ যাওঁতে আমি তেওঁকেইটো বা তেওঁ এইটো বুলি ক'বলৈ যাওঁতে আমি That's whom ইউজ কৰো তেওঁকেইটো তেনেকুৱা ক্ষেত্ৰত আমি that's whom ইউজ কৰো সো that's whom আমি কেনেদৰে ইউজ কৰিছো বাক্য দুটা চাওক বাক্যৰ ফাৰ্স্ট সেন্টেন্সটো কি কৈছে That's whom I was looking for. That's whom তেওঁকেইটো বা সেইজনকেইটো I was looking for. তেওঁকেইটো মই বিচাৰি আছিলো That's whom I was looking for. That's whom I was looking for. তেওঁকেইটো মই বিচাৰি আছিলো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো That's whom I was looking for. তেওঁকেইটো মই বিচাৰি আছিলো এটা সক নেক্সট সেন্টেন্স কি কৈছে That's whom police arrested. That's whom police arrested. তেওঁকেইটো পুলিচে এৰেষ্ট কৰিলে ধৰক কোনোবা এজন ব্যক্তিৰ কথা কৈ আছে সেই মানুহজন তেনেকুৱা কিবা আপুনি কৈ আছে তাৰ পিছত আপোনাৰ লগৰজনে আপোনাক কৈছে যে তেওঁকেইটো পুলিচে এৰেষ্ট কৰিলে That's whom police arrested. That's whom police arrested. তেওঁকেইটো পুলিচে এৰেষ্ট কৰিছিল তেনেকুৱা ক্ষেত্ৰত আমি That's whom ব্যৱহাৰ কৰো নেক্সট পইণ্টটো হল That's which মানে হল সেইটোৱেটো যেতিয়া আমি বাক্যটোৰ দ্বাৰা ক'ব বিচাৰো যে সেইটোৱেটো মই বিচাৰো ধৰক
এই হেইটোৱেটো কোনো কথাৰ ক্ষেত্ৰত নহয় কোনো বস্তুৰ ক্ষেত্ৰত ব্যৱহাৰ হয় that which সদায় কোনো এটা বস্তুৰ ক্ষেত্ৰত ইউজ হ'ব ধৰক আপুনি ক'ব বিচাৰে মই হেইটোৱেটো বিচাৰো ধৰক আপোনাক কোনোবা এজনে কোনোবা এটা জিন্স দেখালে দেখুৱাৰ পিছত আপুনি ল'ব নোৱাৰিলে তা আপুনি ঘৰত আহি কৈছে যে মই হেইটোৱেটো কিনিব বিচাৰো সো তেনেকুৱা ক্ষেত্ৰত আমি that which ইউজ কৰিম সো First sentence is first sentence কি কৈছে that which I need হেইটোৱেটো মোক লাগে সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো that which I need হেইটোৱেটো মোক লাগে তেনেকুৱা ক্ষেত্ৰত আমি প্ৰথম বাক্যটো কলো that which I need এটা সক সেকেন্ড বাক্যটো কি কৈছে that which she will buy হেইটোৱেটো তাই কিনিব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো that which she will buy হেইটোৱেটো তাই কিনিব কোনবা বস্তু কিনিব মানে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো that which she will buy হেইটোৱেটো তাই কিনিব তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিলো that which সো এটা সক নেক্সট পইণ্টটো হ'ল that where মানে তাতেইটো বুজাবৰ কাৰণে আমি that where ইউজ কৰো সো ধৰক কোনোবা এটা স্থানত মই কোনোবাজন ব্যক্তিক লগ কৰিলো তাৰ পিছত তেখেতে আহি কৈছে মই হেখন পাৰ্কত আছিলো মই কৈছো যে তাতেইটো মই তেওঁক লগ কৰিছিলো সেই সময়ত তেওঁক লগ কৰিছিলো বা তাতেইটো মই তেওঁক লগ কৰিছিলো তেনেকুৱা ক্ষেত্ৰত আমি that where ইউজ কৰো সো ফাৰ্স্ট এক্সাম্পল কি কৈছে that where I met her তাতেইটো মই তাইক লগ কৰিছিলো that's where I met her তাতেইটো মই তাইক লগ কৰিছিলো তেনেকুৱা অৰ্থত আমি that's where ব্যৱহাৰ কৰিলো এটা সক নেক্সট সেন্টেন্স কি কৈছে that's where her father lives তাতেইটো তাই দেউতাক আছে বা থাকে তেনেকুৱা অৰ্থত আমি বাক্যটো কৈছো that's where her father lives মানে তাতেইটো তাই দেউতাক থাকে তেনেকুৱা ক্ষেত্ৰত আমি that's where ব্যৱহাৰ কৰিলো এটা কথা হল আমি বাক্যবোৰত কেনেদৰে এই that's ৰ পিছত যিকোনো wh word ব্যৱহাৰ কৰিম আপোনালোকে বেসিক সেন্টেন্সটো ফৰ্ম কৰাৰ পিছত যিটো অৰ্থৰ প্ৰয়োজন হয় সেই অৰ্থ অনুসৰি that's ৰ পিছত আপুনি wh wordটো ইউজ কৰক আমি কেনেদৰে wh wordটো ইউজ কৰিম ধৰক আপুনি who ব্যৱহাৰ কৰিব who মানে কোন যেতিয়া উত্তৰ দিম তেতিয়া আমি এইজন বুলি কম কোন বুলি কলে এইজন বুলি কম যিটো উত্তৰ হয় উত্তৰটোৰ লগত আপুনি to ইউজ কৰিব এইজনেইটো বুলি ক'বলৈ যাওঁতে আমি that's whom ইউজ কৰিম ঠিক তেনেধৰণে এই লাষ্টৰ এক্সাম্পলটো কি কৈছে that's where মানে ক'ত বুলি ক'লে আমি উত্তৰটো কি দিম তাত বুলি আমি উত্তৰটো দিম সো আপোনালোকে কি কৰিব লাগে আপোনালোকে সেই তাতৰ পিছত to লগাই দিব লাগে তাতেইটো that's where I live মই তাতেইটো থাকো সো তেনেকুৱা ক্ষেত্ৰত আমি that's where সো ঠিক তেনেধৰণে আপুনি ধৰক when ইউজ কৰিব লাগে when মানে যেতিয়াৰ উত্তৰ কি তেতিয়া সো যেতিয়াৰ উত্তৰ যেতিয়া বুলি ক'বলৈ যাওঁতে আমি তেতিয়া সেই সময়ত তাত আছিল তেনেধৰণে আমি when ৰ এনসাৰটো দিও সো আপুনি ইউজ কৰিব লাগে তেতিয়াইটো বুলি ক'বলৈ যাওঁতে আপুনি ক'ব that's when ঠিক তেনেধৰণে আপোনালোকে বিভিন্ন যিবিলাক wh word আছে সেই word বিলাকৰ অৰ্থটো উলিয়াই তাৰ এনসাৰটোৰ লগত to ইউজ কৰি দিয়ক মধন্য তত উকাৰ যিটো to সেই to ইউজ কৰক আৰু আপোনালোকে সেই অৰ্থ অনুসৰি বিভিন্ন বাক্যত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি that's ৰ পিছত কেনেদৰে wh word ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আৰু ভিডিওটো যিমান পাৰে সিমান শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও